অসিয়ে কৈছিলে ল'ৰাটো আলফালৈ গ'ল। অসিয়ে কৈছিলে ল'ৰাটোৱে ছোৱালীলৈ পলাল। অসিয়ে কৈছিল ল'ৰাটোক কোনোবাই গুৱাহাটীত দেখিছে। পুলিচে যোৱা 7 মাহ ধৰি কিয় মিছা কথা ক'লে? আজি দেখোন মোৰ ল'ৰাটোৰ মৃত দেহে ওলাল। মোৰ ল'ৰাটোক কিয় ইমান বদনাম জাপি দিলে? এগৰাকী পুত্ৰ হৰা মাতৃৰ বিননি এয়া। আপোনাৰ ল'ৰা এছপিলৈ ফোন কৰি যাওক, আপোনাৰ ল'ৰা গুৱাহাটীত আছে, আমাৰ অসিয়ে দেখা পাইছে, ইমান ফাঁকি দিলে, ছোৱালী নিছে, ফাঁকি দিলা, অ মোবাইল মই কি কৈ ডাঙৰ ল'ৰাটো বিচাৰি বিচাৰি মই এইটোকে আশা ভাবিছোঁ আহিব আহিব কিদিনা অসিয়ে কৈছে আলফালে গৈছে, আপোনাৰ ল'ৰা আলফালে গ'ল, আপোনাৰ ল'ৰা খেলি মেলি আছে, পৰীক্ষা আহিলে বোলে ল'ৰা ভাগি ভাগি যায়, অ মোবাইল মই কি কৈ কি কৈ পেলালে মোক ল'ৰা ডাঙৰটো গুচি গ'ল। চৌধ্য পুনিয়াৰ এই মাতৃগৰাকীৰ বুকু উদং কৰি হেৰাই গ'ল দুটাকৈ সন্তান। যোৱা বছৰ দৰাৰ লগত গৈ বিহপুৰীয়াৰ ফুকদৈ গন্ধিয়া গাঁৱত কইনাৰ ঘৰত হেৰাইছিল সৰু পুত্ৰ চিত্তৰঞ্জন বৰা, আৰু কিছুদিনৰ পাছতে ডাঙৰ পুত্ৰ হৃদয়ৰ দুৰ্ঘটনাত মৃত্যু হ'ল। আৰক্ষীৰ কথা শুনি মানুহজনীয়ে ভাবিলে এদিন হয়তো চিত্তৰঞ্জন ঘূৰি আহিব, সেয়েহে আশাৰে বাট চাই আছিল এই দুৰ্ভগীয়া মাতৃগৰাকীয়ে। কিন্তু কইনাঘৰৰ পাছফালৰ পুখুৰীত শুকুৰবাৰে উদ্ধাৰ হ'ল চিত্তৰঞ্জনৰ কংকাল। উদ্ধাৰ হয় চিত্তৰঞ্জনে পিন্ধি থকা জোতা মাস্ক কাপোৰ। ইয়াৰ লগে লগে ভাগি পৰিছে মাতৃগৰাকী। ল'ৰা খাবলৈ যাবলে মনোজক দেখিছো, দুলেজক দেখিছো, পাৰ্থক দেখিছো, এই সোণাক দেখিছো, গোটেই সুবাক দেখিছো, ঘূৰি আহি মই এই প্ৰজ্ঞান দত্ত কৈছোঁ পিন্ধুক লৈ যাওঁ, মোক মাটি দি আহি বোলে খুৰি আছে, গাড়ীতে বহি আছে, গাড়ী চাইছোগৈ নাই, নাই বোলে তাক ঘূৰি চাইছোঁ কি নাই, তাক নাই বুলি কওঁ বুলি ভাবিছোঁ কি নাই, ভতি যাতে ধুব গ'লোঁ, ধুব থৈ লৈ আহিবি, সি সোণাৰ ওচৰলৈ গ'ল, লুইচ দত্তৰ ওচৰলৈ, সি ক'লে তোৰ কি দৰকাৰ, আমাৰ লগতে বহি আছে, সেই ল'ৰা আজিও নাই, মই ল'ৰালৈ ফোন কৰিছোঁ, মা মই এহেনকেইটাৰ লগত গৈ আছোঁ, মোক কোৱাৰ পিছত আজি পৰ্যন্ত ল'ৰা দুটাকৈ সন্তান হেৰুৱাই এতিয়া দেখোহাৰা তেওঁ। মোক লৈ যোৱা মই কি ব্যুৰো ৰিপৰ্ট লখিমপুৰ টুডে'।